নমস্কাৰ সকলোকে আপোনালোকক এক্সিয়া আইএছ একাডেমীলৈ স্বাগতম জনাইছো ধাৰাবাহিকতা অব্যাহত ৰাখি আজিও আমি আপোনালোকৰ ওচৰলৈ নিউজপেপাৰ এনালাইসিসটো লৈ আহিছো চাওঁ আহক কোনকেইটা আমাৰ ইম্পৰ্টেন্ট নিউজ এনালাইসিস আছে ওকে সো গতিকে ফাৰ্স্ট আৰ্টিকল ইজ এবাউট দ্য ৰাভা হাছং পোলছ সো আমি গম পাইছো যে ৰাভা হাছং ইজ এন অটোনমাস কাউন্সিল দ্যাট वाज ডিক্লেয়াৰ্ড বাই দ্য ষ্টেট So, আমাৰ এনেকুৱা আছে যে 6 শিডিউলৰ আন্ডাৰ সেন্ট্ৰেল গভৰ্নমেন্টে কিছুমান কি কয় যে আপোনালোকক autonomous council declare কৰে so গতিকে in parity to that আমাৰ স্টেট গভৰ্নমেন্টও কিছুমান কি কৰিব পাৰে যে ৰেসপেক্টিভ কিছুমান autonomous council কি কৰিব ডিক্লেয়াৰ কৰিব পাৰে ৰাভা হাছং ইজ ওয়ান অফ দ্যাট এটো কিন্তু সেন্ট্ৰেল গভৰ্নমেন্টে ৰিকগনাইজ নকৰে এটো স্টেট গভৰ্নমেন্টে গঠন কৰা এখন autonomous council হয় so গতিকে আমি যদি চাও যে ভেৰিয়াছ autonomous council constituted by the government are under the following heads so গতিকে আমি যদি চাও যে territorial councils are under 6 schedule so গতিকে আমাৰ যেটো শিডিউল আছে তাৰ 6 schedule is for the কিহৰ কাৰণে যে অসম মেঘালয় ত্ৰিপুৰা আৰু মিজোৰাম সো এই চাৰিখন যিগিজন ষ্টেট আছে তাত থকা যিমানখিনি ট্ৰাইবস আছে those tribesৰ অটোনমাসৰ কাৰণে অটোনমি কাৰণে তেওঁলোকক কি কোৱা গৈছে গঠন কৰা গৈছে যে 6 শিডিউলৰ আন্ডাৰ হেতু ফলস আন্ডাৰ দ্যাট আৰু অসমৰ যদি কনসিডাৰ কৰোঁ তেতিয়াহলে আমাৰ তিনিখন আছে হয়নে ন এখন বড়োলেণ্ডত আছে ডিমা হাছাওত আছে আৰু এখন কাৰ্বি আংলঙত আছে সো গতিকে ঠিক তেনেকৈ সেইখন যেনেকৈ 6 শিডিউলৰ আন্ডাৰ সেন্ট্ৰেল গভৰ্নমেন্টে গঠন কৰি দিছে তেনেকুৱা কিছুমান স্ট্যাটুটৰি অটোনমাস কাউন্সিলও আছে যিখন আন্ডাৰ দ্য ষ্টেট এক্ট এটো কিন্তু মনত ৰাখিব লাগিব ঠিক আছে সো গতিকে এখন অসম গভৰ্নমেন্টে গঠন কৰি দিছে আৰু ওপৰৰ কিখন সেন্ট্ৰেল গভৰ্নমেন্টে গঠন কৰি দিছে ওকে সো গতিকে ইয়াৰ ভিতৰত যদি আমি চাও যে ৰাভা হাছং আছে মিছিং অটোনমাস কাউন্সিল আছে টিৱা আছে দেউৰি আছে ঠেঙাল কছাৰী আছে সুনুৱাল কছাৰী আছে ঠিক আছে সো গতিকে ইয়াৰ ভিতৰতে যিখন ৰাভা হাছং বা ৰাভা যিখন হাছং পোলছ মানে অটোনমাস কাউন্সিল আছে তাৰ কি হল ৰিসেন্টলি এটা পোল হল ঠিক আছে সো গতিকে তাৰ ওপৰত আমি কৈছো যে কেনেকৈ ধৰক আমি কি কৈছো যে ট্ৰাইবেল এৰিয়াটো আমি কি কৈছো যে ডেমক্ৰেসিটোক মানে এক্সপান্ড কৰিবৰ কাৰণে চেষ্টা কৰিছো যেটো গ্ৰাসৰুট ডেমক্ৰেসি আছে বা তেওঁলোকৰ যেটো অটোনমি আছে সেই অটোনমিটো ইনটেক্ট কৰি ৰাখিবৰ কাৰণে সো ইয়াত আমি মাল্টি ডাইমেনশনাল পলিটিক্যাল এনালাইসিস এটা যদি চাও তে আমি দেখিম যে লোকেল গভৰ্নেন্স পাৰ্টিসিপেটৰি ডেমক্ৰেসি সো গতিকে আমাৰ ডেমক্ৰেসিটো কি কৰিব লাগিব পাৰ্টিসিপেটৰি কৰিব লাগিব আৰু সেই পাৰ্টিসিপেটৰি ডেমক্ৰেসি কৰিবৰ কাৰণে আমি লোকেল গভৰ্নেন্স এস্টাব্লিশ কৰিব লাগিব এতিয়া যদি এনেকুৱা হয় যে কেৱল মাত্ৰ 5 বছৰ মূৰত লোকসভাৰ কাৰণে মানুহে কি কৰিব ভোট দিব ঠিক তেনেকৈ আকৌ 5 বছৰ মূৰত আমাৰ যিখন ষ্টেট লেজিসলেটিভ এছেম্বলি আছে তাৰ কাৰণে ভোট দিব কিন্তু আৰু বেলেগ তেওঁলোকৰ কোনো পাৰ্টিসিপেশন নাই সো গতিকে এই প্ৰক্ৰিয়াটোক আমি কম যে সিজনাল ডেমক্ৰেসি সো গতিকে আমি কি কৰিব লাগিব সিজনাল ডেমক্ৰেসি নহয় পাৰ্টিসিপেটিভ ডেমক্ৰেসি কৰিব লাগিব তাৰ কাৰণে আমি গ্ৰাসৰুট যিখিনি মানে অৰ্গানাইজেচন বা গ্ৰাসৰুট যিখিনি ইনষ্টিটিউচন আছে ফৰ এক্সাম্পল দিস ৰাভা হাছং অটোনমাস কাউন্সিল হক বা ভেৰিয়াছ অটোনমাস কাউন্সিল হক বা আমি মিউনিসিপালিটি ব্লক লেভেল পঞ্চায়তস এন্ড দিস যেটো আমাৰ পঞ্চায়ত আছে সো গতিকে সেইবিলাক কি হ'ব লাগিব ইলেকশন হ'ব লাগিব তেতিয়া আমাৰ কি হ'ব যে ডেমক্ৰেসিটো পাৰ্টিসিপেটৰি হ'ব সো গতিকে সকলো বৰ্গৰ মানুহে কি কৰিব নট এজ এ ভোটাৰ তেওঁলোকে ৰুলাৰ হিচাপেও বা ইলেক্টেড ৰিপ্ৰেজেন্টেটিভ হিচাপেও কি কৰিব পাৰিব নিজকে এটা পজিশনত ৰাখিব পাৰিব তাৰ পৰা কি হ'ব লাহে লাহে তেওঁ গ্ৰো হৈ পেলাই এদিন ধৰক ষ্টেট পৰ্যায়ত তেওঁ এজন লিডাৰ হ'ব পলিটিক্যাল লিডাৰ তাৰপিছত গৈ পেলাই তেওঁ নেশনাল লিডাৰ হ'ব তো গতিকে এটো এটা মানে কি হিৰাৰ্কি এটা বা এটো এটা চ্যানেল এটা বনোৱা ঠিক তেনেকৈ পজিটিভ ভোটাৰ টাৰ্ন আউট হ'ব সো গতিকে যদি তেওঁলোকৰ পলিটিক্যাল পাৰ্টিসিপেশনটো খুব বেছি হয় ইন দা গ্ৰাসৰুট লেভেল ডেমক্ৰেটিক প্ৰসেস তেতিয়াহলে তেওঁলোকে নেশনাল আৰু ষ্টেট লেভেল যিখিনি ধৰক পোলছ হ'ব সেইখিনি যেনেকৈ অলপ আগত কলো লোকসভা হওক বা ষ্টেট লেজিসলেটিভ এছেম্বলি হওক তাতো তেওঁলোকে অংশগ্ৰহণটো সাংঘাতিক বেছি কৰিব তাৰ পৰা আমাৰ ভোটাৰ টাৰ্ন আউটটো বেছি হ'ব যিমানে ভোটাৰ পাৰ্টিসিপেশনটো বেছি হয় ভোটাৰ টাৰ্ন আউটটো বেছি হয় ভোটাৰ টাৰ্ন আউট মানে হৈছে যে কিমানখিনি মানুহে ভোট দিলে তো আমি কি দেখো যে 60 to 70% মানুহে ভোট দিয়ে বাকি ৰিমেইনিং 30% মানুহে দেখো ভোট নিদিয়ে হয় নহয় সো গতিকে হেতু বস্তু কি হৈছে যে ডিসকাৰেজিং হয় ফৰ দা ডেমক্ৰেসি ঠিক তেনেকৈ ফাংচন অফ RHAC কথা কোৱা গৈছে মানে ৰাভা হাছং অটোনমাস কাউন্সিলৰ কথা কোৱা গৈছে যে তেওঁলোকৰ কি পাৱাৰ আছে দে হ্যাজ দা পাৱাৰ টু মেনেজ দা ল্যান্ড ঠিক আছে কাৰণ কি ট্ৰাইবেল এৰিয়াৰ মেইন কথাটো হৈছে কি যে ল্যান্ড প্ৰটেকচন কৰিব লাগিব কাৰণ কি আমাৰ কনস্টিটিউচনত এটো বুদ্ধি কৰা গল যে ট্ৰাইবেল যিখিনি মানুহ আছে সেই মানুহখিনি এটা মানে কন্টিজিয়াস ৰিজনত থাকে কন্টিজিয়াস শব্দৰ অৰ্থ হৈছে যে লগালগি কয় সো গতিকে আমি কি কৰিম যে কি ট্ৰাইবেল মানুহখিনিক ডেভেলপ কৰিবৰ কাৰণে আমি সেই এৰিয়াটো ডেভেলপ কৰিম
বুজি পালে সো গতিকে এৰিয়া ওয়াইজ ডেভেলপমেন্ট কৰিলে ট্ৰাইবেলৰ ডেভেলপমেন্ট হ'ব কেলে কাৰণ কি ট্ৰাইবেল মানুহখিনি সেগ্ৰিগেটেড কৰি নাথাকে এটা কন্টিজিয়াস এৰিয়াত থাকে সো গতিকে হেকানে কি হ'ব এৰিয়া ওয়াইজ ডেভেলপমেন্ট হ'ব সো হেকানে এৰিয়া ওয়াইজ ডেভেলপমেন্ট হ'ব কাৰণে আমি কি দিব লাগিব প্ৰটেকচন দিব লাগিব অফ देयर ল্যান্ড কাৰণ কি ল্যান্ডটো যদি গুছি যায় তেতিয়াহলে সেই মানে অটোনমিটো অলমোস্ট গুছি যোৱা নিচিনা ঠিক তেনেকে আমি যদি চাও যে লোকেল ৰিসোৰ্সেস যিখিনি আছে সো গতিকে ফৰেষ্ট ৰিসোৰ্সেস আছে কিছুমান So গতিকে হে লোকেল ৰিসোৰ্সেস কিনি কি হৈছে আমি মেনেজ কৰিবলৈ দিব পাৰিব লাগিব ঠিক তেনেকে এডুকেশন কালচাৰ ইকোনমিক ডেভেলপমেন্ট তো তেওঁলোকৰ যেটো কালচাৰ আছে দে আৰ ভেৰি ইউনিক হনে নহয় সো গতিকে দে আৰ ভেৰি মাচ অ্যাটাচড উইথ দ্য নেচাৰ সো গতিকে তেওঁলোকৰ যিখিনি কালচাৰেল ৰাইটস আছে বা কালচাৰেল অটোনমি আছে হেখিনি আমি প্ৰিজাৰ্ভ কৰিব লাগিব সো গতিকে তেওঁলোকক হেকানে হেখিনি পাৱাৰ দিয়া গৈছে ঠিক আছে লোকেল সেল্ফ গভৰ্নমেন্ট তেওঁলোকে এস্টাবলিশ কৰিব পাৰে সো গভৰ্নমেন্ট চ্যালেঞ্জেস এন্ড ডেভেলপমেন্ট এজেন্ডা সো এডমিনিষ্ট্ৰেটিভ চ্যালেঞ্জেস কি আছে যে ৰাভা হাছং অটোনমাস কাউন্সিল আর ৰিমেইন আন্ডাৰ facing issues like so poor infrastructure এটা মেইন কথাটো হৈছে কি যে তেওঁলোকক মানে roles and responsibility বহুত বেছি দিয়া গৈছে কিন্তু পাৱাৰ আৰু কি দিয়া নাই পাৱাৰ আৰু মানে মানি ফাইনান্স সো গতিকে পাৱাৰ আৰু ফাইনান্সৰ কি আছে অভাৱ আছে সো গতিকে that is an এটো এটা কমন মানে কি হয় যে problem হয় that is regarding with the this grassroots democratic institution হয়তো হেতু পঞ্চায়তো হ'ব পায় হেতু মিউনিসিপালিটি হ'ব পায় হেতু অটোনমাস কাউন্সিল খিনি হ'ব পায় যে তেওঁলোকৰ ওচৰত বহুত বেছি ফাইনান্সিয়াল বা ৰেভিনিউ স্কোপ নাই সো গতিকে যদি ৰেভিনিউ স্কোপ নাই তেওঁলোকে কেনেকৈ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ কৰিব সো হেকানে দে হ্যাভ পোৰ ইনফ্ৰাষ্ট্ৰাকচাৰ ফৰ এক্সাম্পল ৰোড ইলেক্ট্ৰিসিটি ওয়াটাৰ তেউটিকে আপুনি যদি ৰাভা হাছং এৰিয়াটা যায় তেলে আপুনি বহুত তাত মানে এটা ব্যাকওয়াৰ্ডনেস এটা ফিল কৰিব এনেকুৱা নহয় যে গোটেইখন তেনেকুৱা আছে কিন্তু ইয়াত কোৱা গৈছে যে অভাৱ এটা ফিল কৰিব ঠিক আছে ঠিক তেনেকৈ যদি আমি চাও যে আন্ডাৰ ডেভেলপমেন্ট স্পেশালি এমং দা ট্ৰাইবেল ইউথ সো গতিকে ট্ৰাইবেল ইউথৰ মাজত আন্ডাৰ আনএমপ্লয়মেন্ট আছে সো কেলে আনএমপ্লয়মেন্ট আছে যদি এটা জায়গা যদি ইনফ্ৰাষ্ট্ৰাকচাৰ ভাল নাই তেতিয়াহলে তাত কেনেকে ধৰিলক এটা ইন্ডাষ্ট্ৰি আপুনি এস্টাবলিশ কৰিব তাত কেনেকে ৰোডস এন্ড মানে ধৰিলক তাত ট্ৰেড এন্ড কমাৰ্স কেনেকে ডেভেলপ হ'ব তাত এন্টাৰপ্ৰিনিয়ৰশিপ এটা তাত এমএসএমই সেক্টৰ এটা কেনেকে গ্ৰো হ'ব পাৰিব সো কে মেইন বস্তুটো হৈছে ইনফ্ৰাষ্ট্ৰাকচাৰ সো উই মাস্ট হ্যাভ টু পুট সাম মানি এন্ড সাম অটোনমি to those institutions so that they can invest those money in the development of infrastructure aru in the course of time he development of infrastructure through di amar ki hobo tar employment opportunities kini khul khabo so the hetu hoise way forward so the lack of access to the quality healthcare and education so the etu to ase je jikhini dholok autonomous council hoba jikhini rural area hok tat amar ki ase je lack of education of quality education aru quality healthcare সো গতিকে এইগিটা বস্তু কি আছে আজি দিনত চ্যালেঞ্জেস আছে সো গতিকে এই যিখিনি অটোনমাস কাউন্সিল আছে এই অটোনমাস কাউন্সিল খিনি যিখিনি ধৰক পইচা পায় বা তেওঁলোকৰ যিখিনি টেন্ডাৰ আছে বা তেওঁলোকৰ যিখিনি ডিসিশনস মেকিং আছে দে আর নট answerable to the public so that is a concern of over the transparency and accountability যিমানে ট্ৰান্সপাৰেন্সি আৰু একাউন্টেবিলিটি অভাৱ হ'ব হিমানে কি বাহিব কৰাপশন বাহিব আৰু যিমানে কৰাপশন বাহিব তেতিয়া কি হ'ব যে সোসাইটি কাৰণে একো তাবা ভ্যালুয়েবল বস্তু নলাই তাপা ভেস্টেড ইন্টারেস্ট কিনিহে কি হ'ব ফুলফিল হ'ব সো গতিকে ইয়াত তেনেকুৱা ধৰণৰ কথা এটা হৈছে সো গতিকে উই হ্যাভ টু sort out this accountability and corruption issue widespread corruption in autonomous council কথা কৈছে need for reform সো গতিকে what are the need for reform যে social audit হ'ব লাগিব ঠিক আছে social audit মানে কি যে আমি এনজিও বা ফালপা হক গভৰ্নমেন্টৰ ফালপা হক বা সিভিল সোসাইটি হক বা আমাৰ যিখিনি ধৰক তাতে মানে renowned person হক সো তেওঁলোকৰ হতোৱা কি কৰিম আমি প্ৰত্যেকটো প্ৰজেক্টৰ এটা সোশ্যাল অডিট হ'ব ঠিক আছে সো গতিকে যত পুখুৰীটো খানিছে তাই উছৰবজৰ মানুহখিনিক আমি খুদিম যে ইয়াত কেনেকুৱা ধৰণৰ হৈছে যিটো পইচা আহিছে হেতু বস্তু স্যাংশন হৈছে নাই সো গতিকে সোশ্যাল অডিটটো থ্ৰুদি কি হ'ব যে একাউন্টেবিলিটি অন দিস ট্ৰান্সপাৰেন্সি ইস্যুটো সলভ ঠিক তেনেকৈ ই গভৰ্নেন্স প্লেটফৰ্ম কাৰণ কি প্ৰত্যেক দিনাখনে কি হৈছে হেতু যদি আমি গম পাই থাকো তেতিয়াহলে তাত কৰাপশনৰ স্কোপটো বহুত কমি যাব ঠিক তেনেকৈ আমি কৈছো যে স্ট্ৰেংথেনিং ওভাৰসাইট অফ দা ষ্টেট ফাইনান্স কমিশন সো ষ্টেট ফাইনান্স কমিশনৰ role to আমি অলপ বহাব লাগিব ইয়াত ethical reflection কিছুমানো আছে various autonomous councils constituted by the government are under the following heads so গতিকে আমি ইয়াত দিয়া গৈছে এইখিনি কথা অলপ আগতে আমি ভালকে বুজাইছো policy and innovative recommendation so গতিকে এইখিনি বহুত ইম্পৰ্টেন্ট হয় কেলে কাৰণ কি এইখিনি পা আমি way forward খিনি উলিয়াম আমাৰ way forward to বহুত ইম্পৰ্টেন্ট হয় ইয়াপা লৰাজনৰ কি ইনোভেশন আছে কি আউট অফ দা বক্স তেও থিংক কৰিব পায় হেতু বস্তু উলাব ঠিক আছে সো গতিকে আমি ট্ৰান্সপাৰেন্সি ইস্যু কাৰণে অলৰেডি কলো যে জিও টেকিং কৰিম আমি সো গতিকে এটা পুখুৰী খানিছে বা এটা ৰাস্তা বনাইছে সো তাত জিও টেকিং হ'ব জিও টেকিংৰ থ্ৰুদি টেকনলজি থ্ৰুদি আমি কি কৰিম জিপিএস আৰু জিআইএস ৰ থ্ৰুদি আমি পাৰ্টিকুলাৰ সেই লোকেশনটোত সেই এক্টিভিটিটো হৈ আছে নাই হেতু আমি ট্ৰেক কৰিব পাৰিম সো গতিকে উই আৰ পুটিং সাম টেকনলজি টু এনশ্योৰ ট্ৰান্সপাৰেন্সি
that is a key so ঠিক তেনেকৈ আমি যদি কওঁ যে youth engagement কাৰণে আমি কি কৰিব স্কিল দিব লাগিব ঠিক আছে সো এটো বহুত ইম্পৰ্টেন্ট হয় ঠিক তেনেকৈ আমি ইনক্লুসিভ ডেভেলপমেন্টৰ কথা ক'ব লাগিব যে কালচাৰেল ইম্প্যাক্ট অ্যাসেসমেন্ট আমি কৰিব লাগিব যে এটা প্ৰজেক্ট এটা লৈ আনিছো সেই পাৰ্টিকুলাৰ প্ৰজেক্টটো পা সেই পাৰ্টিকুলাৰ মানে কমিউনিটিটো বা ট্ৰাইবেল কমিউনিটিটো কালচাৰত কিবা ইম্প্যাক্ট কৰিব নি কাৰণ কি আজিকালি আমি কি কওঁ আজিকালি আমাৰ দুটা ধৰণৰ ইনস্পেকশন হয় এটা হৈছে যে এনভায়ৰনমেন্টাল ইম্প্যাক্ট অ্যাসেসমেন্ট আৰু এটা হৈছে সোশিয়াল ইম্প্যাক্ট অ্যাসেসমেন্ট ইয়াৰ ভিতৰতে আৰু এটা বস্তু কিন্তু দৰকাৰ হ'ব বিকজ দিস ট্ৰাইবেল গ্ৰুপস আৰ ভেৰি মাচ সিৰিয়াস এবাউট देयर কালচাৰ কাৰণ কি আমি মেইন ষ্ট্ৰীমৰ যিখিনি মানুহ আছো সেই মানুহখিনিয়ে নিজৰ কালচাৰটো প্ৰতি মানে এটা জাস্ট জেনাৰেলি কৈছো যে তেওঁলোকে কি হ'ব বা মিলিব বিচাৰে কিন্তু ট্ৰাইবেল কালচাৰটো হৈছে যে দে আৰ ভেৰি মাচ সিৰিয়াস এবাউট देयर ওন কালচাৰেল প্ৰিজাৰ্ভেশ্যন সো কি হেকানে আমি তেওঁলোকক কি কৈছো অটোনমি দিছো কাৰণ কি অটোনমি নো মেইন কাৰণটো কি যে 5th শিডিউল আৰু 6th শিডিউলৰ ডিফাৰেন্সটো কি যে 5th শিডিউলৰ যিখিনি ট্ৰাইব আছে সো কি হে গণ্ড হক বা কোলি ট্ৰাইবস হক সো কি দিস ট্ৰাইবস হ্যাভ বিন কমপ্লিটলি ইয়াক কোৱা হয় যে কমপ্লিটলি তেওঁলোকৰ এছিমিলেশন হৈ গৈছে কাৰ লগত এছিমিলেশন হৈ গৈছে মেইন ষ্ট্ৰীম যিখিনি ধৰক আমাৰ আইডিয়াছ আছে সো মেইন ষ্ট্ৰীম আইডিয়া লগত এই ট্ৰাইবখিনি একদম এছিমিলেশন হৈ গৈছে সো দে ডোন্ট নিড অটোনমি ঠিক আছে সো দিকে ই যে নৰ্থ ইষ্টৰ যিখিনি ট্ৰাইব আছে এই ট্ৰাইবখিনি এতিয়াও তেওঁলোকৰ যিখিনি কালচাৰ আছে তেওঁলোকৰ যিখিনি ল্যাঙ্গুৱেজ আছে তেওঁলোকৰ যিখিনি ধৰক মানে ওয়ে অফ লিভিং আছে দে আৰ নট কমপ্লিটলি এছিমিলেটেড উইথ দা মেইন ষ্ট্ৰীম সো দিকে তেওঁলোকক হেকানে আমি ইনটেক কৰি ৰাখিব লাগিব সো দিকে তেওঁলোকৰ কালচাৰটো আমি সদায় প্ৰিজাৰ্ভ কৰিব লাগিব তাৰ কাৰণে আমাৰ ফান্ডামেন্টাল ৰাইটস আছে 29 30 হনে ন সো দিকে হেখিনি আমাৰ খুব ইম্পৰ্টেন্ট হয় সো দিকে ট্ৰাইবেল এৰিয়া যিকোনো এটা প্ৰজেক্ট হলে তাত আমি কালচাৰেল ইম্প্যাক্ট অ্যাসেসমেন্টটো কৰিম সো দিকে এটো এটা ইনোভেশন হয় সো দিকে আপোনালোকে এটো পইণ্ট লিখিব যে অলৰেডি আমাৰ কি আছে এনভায়ৰনমেন্টাল ইম্প্যাক্ট অ্যাসেসমেন্ট হয় সোশিয়াল ইম্প্যাক্ট অ্যাসেসমেন্ট হয় কিন্তু whenever we are dealing with a project that has been putting in a tribal area so related to tribal area so we have to make some cultural impact assessment over that project ঠিক আছে সো দিকে এটো বস্তু ইম্পৰ্টেন্ট সো দিকে আপোনালোকে চাব ঠিক তেনেকৈ ডিসেন্ট্ৰেলাইজেশনৰ কথা কোৱা গৈছে ট্ৰাইবেল অটোনমিৰ কথা কোৱা গৈছে আৰু ইনষ্টিটিউচনেল ৰিফৰ্ম কিছুমানৰ দৰকাৰ আছে ইয়াতে স্কিল ডেভেলপমেন্টৰ ক্ষেত্ৰত আৰু এটা পইণ্ট আপোনালোকে ইউজ কৰিব পাৰে হেতু হৈছে যে স্পৰ্টছ কাৰণ কি ট্ৰাইবেলছ পিপল আৰ ভেৰি মাচ ফন্ড অফ এণ্ড আৰ কেপেবল অফ ডুইং গুড স্পৰ্টছ caliber so গতিকে আমি যদি স্পৰ্টছ তেওঁলোকক যদি ডেভেলপ কৰা পাওঁ নহয় so গতিকে এটো খুব ভাল হ'ব মানে কাৰণ কি ভাল ভাল আমি আপুনি যদি দে অংকুখিতা বড়ু বা আমাৰ যিখিনি ধৰক ভাল ভাল যিখিনি ফুটবলাৰ আছে বা মানে স্পৰ্টছ পারসন আছে সো গতিকে তাত ট্ৰাইবেল ট্যালেন্টস কিন্তু সাংঘাতিক ভাবে আছে সো গতিকে হেতু আমি ৰিকগনাইজ কৰিব লাগিব এনেকুৱা নহয় যে এটো মই এটা যে জেনাৰেল টাৰ্ম এটা কৈছো এনেকুৱা নহয় যে তাত এক্সেপশন নাই হয় না কিন্তু কথাটো হৈছে যে ট্ৰাইবেলৰ ইউথ এংগেজমেন্টৰ কাৰণে আমি অকল স্কিল ডেভেলপমেন্টৰ ওপৰত জোৰ নিদিও আমি কিহৰ ওপৰত জোৰ দিম যে স্পৰ্টছৰ ডেভেলপমেন্টৰ ওপৰত জোৰ দিম ঠিক আছে এটো এটা প্ৰ্যাকটিক্যাল এটা সলিউশন হ'ব ওকে সো নেক্সট যদি আমি চাও যে কুইক ৰেজিলিয়েন্স সো গতিকে আমি দেখিছো যে আসাম ইজ এ পাৰ্ট অফ জোন 5 হনে না জোন 5 মানে মোস্ট ভালনাৰেবল ফৰ দা আৰ্থকুইক সো দিকে এতিয়া জোন 5 ত থকা যিমানখিনি আমি ৰিজন আছে সো দিকে আমি কি কৰিব লাগিব তাত কিছুমান ষ্ট্ৰাকচাৰেল চেঞ্জেস কৰিব লাগিব ইন দা ইঞ্জিনিয়াৰিং অফ দা ৰিয়েল ষ্টেট সো দিকে আমি যাতে কনষ্ট্ৰাকচন সেক্টৰটো আমি কি কৰিব পাওঁ যাতে ৰিজিলিয়েন্ট বনাব পাওঁ ঠিক আছে সো দিকে আমি ইয়াত জাপানৰ মডেল শিকিম আমি ইয়াত ধৰক নৰ্থ কোৰিয়া মডেল শিকিম ফিলিপিনছৰ মডেল শিকিম যাতে তেওঁলোকে কেনেকে মানে ষ্ট্ৰাকচাৰটো কুইক ৰিজিলিয়েন্ট বনাইছে ঠিক আছে সো দিকে জিওগ্ৰাফিটো আছে আমি চাও যে সিসমিক জিওগ্ৰাফিক জোন বুলি কৈছে এটো ঠিক তেনেকৈ মিয়ানমাৰত আমি দেখিলো যে সেজিন জিটো ফল্ট হল জিটো কাৰণে ধৰক স্ট্ৰাইক এণ্ড স্লিপ সো দিকে এইখন ধৰক আমাৰ ইণ্ডিয়ান প্লেটখন এটো ডাইৰেকচনত গৈছে এইখন ইউৰেশিয়ান প্লেট এটো ডাইৰেকচনত গৈছে দ্যাট ইজ এ ফল্ট লাইন হনে ন দ্যাট ইজ কল্ড দ্য সেগিন ফল্ট লাইন সো তাৰ কাৰণে আমি কি দেখিলো যে 7.7 ৰিক্টাৰ স্কেলৰ এটা আৰ্থকুইক দেখিলো দ্যাট ইজ ম্যাসিভ ওকে সো দিকে ইয়াত আমি কৈছো যে ইম্প্যাক্ট এনালাইসিস টু কি যে নৰ্থ ইষ্ট ইণ্ডিয়াটো তেনেকুৱা ধৰণৰ এটা হ'ব পাৰে because we are so much close to that geographical region so etu bahut bhagyor kotha je Myanmar iman usor thoka pasoto je amai অসমত তাৰ প্ৰভাৱটো বহুত কম পৰিলে ধৰিলক আমি ধৰিলে জুৰহাটত আছো কিন্তু গমে নাপালো যে ইমান ডাঙৰ এটা ইম্প্যাক্ট পৰিলে বুজি পাইছানে যে আৰ্থকুইকটো ইয়াত ফিলে নহলে কিন্তু কথাটো হৈছে যে সাংঘাতিক ধৰণৰ এটা আৰ্থকুইক আমাৰ একদম সাইডতে হৈ গ'ল ঠিক আছে ওকে সো দিকে আমি যদি চাও যে ফিজিক্যাল জিওগ্ৰাফিটো যদি চাও যে টেকটনিক কমপ্লেক্সিটিজ আছে বহুত ঠিক আছে হিমালয়ান কলিজন জোন এটা আছে ইন্ডো বাৰ্মা ইন্ডাকশন জোন আছে কপিলি ফল্ট এটা আছে ঠিক আছে সো দিকে ইয়াতো হ'ব পাৰে ঠিক তেনেকৈ মেজৰ হিষ্টৰিকেল কুইক যদি আমি চাও যে শিলং প্লেটুত যেটো আৰ্থকুইক হৈছিল দ্যাট ইজ 8.1
ওকে সো গতিকে 1897 হৈছিলে ঠিক তেনেকৈ 1950 আমি গম পাইছোঁ যে আমাৰ অসমত এটা হৈছিলে হয়নে নহয় সো 8.4 য'ৰ পৰা মাজুলীখন বনিছে বা ধৰি লওক আমাৰ কি হৈছে যে মানে one of the world's largest continental quake so 8.4 richter scale so কিমান বেছি ইম্প্যাক্ট পৰিব তাৰ হয়নে নহয় সো 1950 so আমাৰ দেউতাহঁতে কয় যে পুখুৰী পানী গৈ পেলাই মানে নাইকল গছ পাইছিলে এনেকুৱা ধৰণৰ মানে কুৱেক হৈছিলে ঠিক আছে ঠিক তেনেকৈ 1869 ত আমি দেখিছোঁ যে 7.4 ৰিক্টাৰ স্কেলত কাছাৰত হৈছিলে ঠিক আছে সো আমি দেখিছোঁ যে 1950 পা অসমত সাংঘাতিক ডাঙৰ ভূমিকম্প হোৱা নাই ঠিক আছে মানে দ্যাট ক্ৰসেস 8 ৰিক্টাৰ স্কেল সো যদি হেতু আহে মানে কি হৈছে সাধাৰণতে কলিশনটো এনেকুৱা হয় যে এখন যদি এখন প্লেট হয় এখন যদি ইউৰেশিয়ান প্লেট হয় সো মুখামুখি সংঘৰ্ষ হয় হয়নে আফটাৰ দ্য কলিশন বোথ দ্য প্লেটস উইল বি সেপাৰেটেড তাৰপিছত আকৌ এইফালে গৈ থাকে সো খুনা মাৰিব আকৌ পিছলা আহিব আকৌ খুনা মাৰিব সো খুনা মাৰিলে পিছলা আহিলে আকৌ হয়তো গৈ আছে খুনা মাৰিব সো 50 বছৰ হৈ গ'ল এতিয়া আমাৰ 70 বছৰ হৈ গ'ল সো ইয়াৰ পিছত হয়তো এটা ডাঙৰ আৰ্থকুৱেক অসমত আহাটো কোনো ধৰণৰ মানে অস্বাভাৱিক নহয় বুজি পাইছানে সো হাউ মাচ উই আৰ প্ৰিপেয়াৰ ফৰ that is a matter of concern আমি সব কথা জানিও যদি we are ignorant we are indifferent to the future বা যেটো ধলে ৰিস্ক আহি আছে তেতিয়ালে আমাক কি বুলি কব আমাক ইনসেন্সিবল বুলি কব হয়নে ন ইৰেসপন্সিবল বুলি কব সো আমি হেকানে হেটো জিম ৰণৰ এটা কোট আছে হয়নে ন যে আমি যদি সময়ত ডিসিপ্লিন যদি আমি মেইনটেইন কৰিব নোৱাৰো বা আমি যদি সময়তে সিদ্ধান্তটো ল'ব নোৱাৰো তেতিয়া আমি পস্তাব লাগিব সো we don't want to be repent because it is a matter of life হয়নে নহয় সো হাজাৰ হাজাৰ মানুহৰ মৃত্যু হৈ যাব যদি আমি কামটো আজি নকৰো ওকে So the SDG goal ta ase ekane je sustainable cities and communities and that is the SDG goal 11 so the etuko ami ki kobo lebo ensure kobo lebo so the disaster preparedness to kotha koa gase yat je urban planning to ami robust kobo lebo seismic code kisuman use kobo lebo je particular etu region ot apuni alge ekhini maintain korile he ami mane apnak permission dim thik tenake civil bodies or kotha koa gase structural resilience or kotha koa gase thik tenake quake earthquake don't kill people building do so the etu eta khub dhunia code hoy যে আৰ্থকুৱেকে একো মানে হত্যা নকৰে হত্যাটো কোনে কৰিব যে বিল্ডিং এহে কৰিব হয় না সো আমি যদি আৰ্থকুৱেকৰ যদি যেটো ইম্প্যাক্ট আছে হেতু যদি মিনিমাইজ কৰিব হয় তেতিয়ালে উই হ্যাভ টু ব্ৰিং সাম construction code or building codes so যিখিনি বিল্ডিং আছে তাত যদি আমি কিছুমান স্ট্ৰাকচাৰাল ৰিফৰ্ম আনিব পাৰো তাত যদি আমি টেকনলজিক্যাল ইনফিউজন কৰিব পাৰো আজিকালি ইমান ধৰণৰ ধুনিয়া টেকনলজি আছে যে জাপানৰ ধৰক স্প্ৰিং সিস্টেম আছে ধৰক তাত বেলেগ ধৰণৰ এটা সিস্টেম ইউজ কৰা হয় সো হেবো আমি কিয় নকৰো সো ইন দ্য সিটিজ লাইক গুৱাহাটী এণ্ড আইজল আপুনি দেখিছে যে গুৱাহাটী আইজলৰ সাংঘাতিক ধৰণে কি হৈছে যে স্প্ৰেড অফ আৰবানাইজেশ্যন ৰেপিড আৰবানাইজেশ্যন সো ইমান বেছি tech so the urgent need of seismic activities so the micro zonation কথা কৈছে যে সৰু সৰু কিছুমান জোনত আমি ভাগ কৰি দিলু আৰু তাত আমি কি কইলো ইনস্পেকশন কইলো আৰু ইয়াত কমিউনিটি পাৰ্টিসিপেশন টো বহুত ইম্পৰ্টেন্ট হ'ব আৰু গভৰ্নেন্স আৰু পলিসি ইন্টাৰভেনশন টো বহুত ইম্পৰ্টেন্ট হ'ব কাৰণ কি those who are giving the license or giving a permission of building these মানে constructions so the hey jikhini authority ase he authority khini role to bahut dangor hoy ঠিক আছে so the science and technology ফাৰ পৰা যে আমি যে লিমিটেশনস কি আছে যে পিওর প্ৰেডিকশন তো আজি দিনত কৰিব নোৱাৰে হেতু হয় যে আৰ্থকুৱেক তো কেতিয়া আহিব হেতু যদি জনাহেতেন দেখোন বহুত ভালে আছিল কাৰণ কি ইমান বেছি টেকটনিক কমপ্লেক্সিটিজ আছে so আমি হেতু জিওগ্ৰাফিত পঢ়িছো যে হাউ দা plates are being moved because of the convection cycle that has been going on in a lower mantle part so the earthor jitu crust ase earthor jitu core ase so the earthor jitu beneath the earth ami dekhise je layers ase tar karone ki ase eta convection cycle choli ase aru ei convection cycle to karone amar upor astronosphere ki hoise jikhini plates ase plate bilak move koi ase so the etu eta complex process mane so ei process to ami predict koibo noaru aji dinot so the ami ki kobo lebo tar karone je seismic forecasting and prediction or kotha koa goise je statistical estimation ase amar je etu kotha koa ase je prottek bole 50 pa 70 বছৰ মৰত অসমত এটা ভূমিকম্প হ'ব so that is a statistical prediction so তাৰ মতে এটো পুৰা ফিট হৈ গৈছে 1950 তে আহিছে আমাৰ ডাঙৰ ভূমিকম্প তাৰপিছত তো হয় নাই তো মানে স্ট্যাটিস্টিক্যাল প্ৰেডিকচনৰ মতে এতিয়া আহিব তেতিয়ালে ঠিক আছে ঠিক তেনেকৈ আমি যদি প্ৰিসাইজ প্ৰেডিকচনৰ কথা কওঁ যে তেতিয়ালে নট yet পসিবল সো আজি দিনত অকল জাস্ট আমাৰ ওচৰত এটাই ওয়ে আছে টু প্ৰেডিক্ট দ্যাট ইজ আ স্ট্যাটিস্টিক্যাল মডেল যেটো বহুত বেছি মানে ফুল প্ৰুফ নহয় ঠিক আছে তথাপিতো ধৰক আমি তাপা আমি এটো মানে এটা মানে কচিয়াস হ'ব লাগিব যে আজি দিনত 75 বছৰ হৈ গ'ল 75 বছৰ হৈ গ'ল সো 75 বছৰ অসমত ডাঙৰ ভূমিকম্প অহা নাই স্ট্যাটিস্টিক্যাল মডেলে কয় যে 50 60 বছৰ মূৰে এটা ভূমিকম্প আহে খলাই ওকে ৰোল অফ মেচিন লাৰ্নিং এণ্ড আৰ্লি
লাৰ্নিং সিস্টেম সো কি ইয়াত আমি এআই ইউজ কৰি পাও নি হেতু বস্তু আছে ঠিক তেনেকে ethics and accountability কথা দিয়াত আমি কৈছো গভৰ্নেন্স ইস্যুটো আমি কৈছো কম্পাৰেটিভ এনালাইসিস এন্ড ফিউচাৰ আউটলুক সো দিকে আমি জাপানৰ মডেলৰ কথা কৈছো যে বহুত ইম্পৰ্টেন্ট হয় ঠিক আছে সো দিকে এখিনি আমি চাম ঠিক তেনেকে কি টাৰ্মস কি আছে আমি এখিনি চালো ওকে লেটস মুভ হেড ইয়াত কৈছে যে ডে ক্লিয়াৰড ফৰ অইল পাম কাল্টিভেশন ইন দা স্টেটস টি স্টেটস সো দিকে ইয়াত কোৱা গৈছে যে যেটো আমি আমাৰ ইণ্ডিয়াত মেইন এটা প্ৰবলেম কি আছে যিখিনি আমি এডিবল অইল আছে এডিবি ললে 65% আমি কি কও ইম্পোর্ট কৰো গম পাইছানে যিখিনি মিঠাতেল আপুনি খাই আছে ইঞ্জিন হওক পুবালি হওক যি খাই আছে তোকে তাৰ ভিতৰত হয়তো যদি 10টা আপুনি মিঠাতেলৰ বটল আনছে তাৰ ভিতৰতে 6টাত যিখিনি মিঠাতেল আছে দ্যাট ইজ বিন ইম্পোর্টেড ফ্রম ডিফারেন্ট কান্ট্রিজ ঠিক আছে মোস্টলি কি দোজ আর বিং কামিং ফ্রম দা মালয়েশিয়া সো মালয়েশিয়া ইন্দোনেশিয়া যিকিটা রিজন আছে সো দিকে তাত কি হৈছে তাত পাম অয়েল আছে পাম অয়েল সো হে পাম অয়েলৰ পৰা কি হৈছে আমি মাস্টাৰ অয়েলটো বনাইছো আৰু সেইখিনিকে কি কৈছো এডিবল অয়েল বনাইছো আৰু সেই এডিবল অয়েলখিনিকে আমি কি কৈছো ইউজ কৰিছো সো দিকে এতিয়া কি হৈছে যে আমি সদায় ইম্পোর্টটো কমাব লাগে ইম্পোর্টটো কি কৰিবলে কমাব লাগে সো তাৰ কাৰণে আমি কি কৈছো যে জিটু ধৰক পাম অয়েল আছে সেই পাম অয়েলটো আমি নিজে বনাম ঠিক আছে সো দিকে আমি পাম অয়েলটো কি কৰিম ডমেস্টিক্যালি ক্ৰিয়েট কৰিম ডমেস্টিক্যালি ফাৰ্মিং কৰিম ঠিক আছে সো দিকে তাৰ কাৰণে আমি কি কৈছে গভৰ্নমেন্ট অফ ইন্ডিয়া এটা কি কৈছে নেশনাল নেশনাল মিশন ফৰ অইল এন্ড পাম যেটো এটো NMOP সো দিকে পাম অইল সো দিকে এটো কি কৈছে যে এটো দিছে নেশনাল মিশন অন এডিবল অইলস অইল পাম সো দিকে এটা মিশন কইলে যে তেওঁলোকে কলে যে আমি ফাৰ্দাৰ ইম্পোর্ট নকৰবা ইম্পোর্টটো আমি কমাম কাৰণ কি আমাৰ যিখিনি এডিবল অইল আছে এখিনি মোস্টলি উই আৰ ইম্পোর্টিং হনে না সো দিকে তাৰ কাৰণে দুটা ৰিজন আমি সিলেক্ট কৰিলো ওয়ান অফ দ্যাট ৰিজন ইজ আসাম এন্ড আদাৰ ইজ আন্দামান এন্ড নিকোবৰ তো ইয়াতে কনসার্ন আছে কিন্তু কনসার্নটো হৈছে কি যেটো পাম অয়েল আছে ন পাম অয়েলটো বহুত বেছি কি লাগে পানী লাগে ওয়াটাৰ আৰু এইটো আমাৰ কাৰণে ইনভেসিভ হয় এটো এটা ইনভেসিভ স্পেসিস হয় কাৰণ কি আমাৰ ইয়াত মানে পাম গছবা নহয় বুজি পাইছেনে সো দিকে দুটা বস্তু কিন্তু বহুত ডাঙৰ কথা যে হয় এইটো পা আমাৰ নেশনালি বা আমাৰ যেটো ধৰিলো এডিবল অইল যেটো সেক্টৰ আছে সেই সেক্টৰটোত আমি আত্মনিৰ্ভৰ হৈ যাম কিন্তু অসমৰ যেটো সয়েল আছে অসমৰ যেটো ওয়াটাৰ লেভেল আছে দ্যাট মে put in concern ঠিক আছে ঠিক তেনেকে এটো এটা ইনভেসিভ স্পেসিস হয় সো দিকে ইয়াত আমি কি কৈছো যে টি সেক্টৰ যিখিনি আছে যে ধৰক আমাৰ কি আছে চাহৰ এটা মানে ৰিকোয়াৰমেন্ট এটো আছে যে চাহক চাহ লাগে কি লাগে হেকানে গছ দিয়া যায় যাতে চাহ পৰে সো দিকে আমি যিকোনো যিজোবা গছ দিছো সেই গছজোপা যদি আমি পাম অইল লগাই দিও তেতিয়ালে কি হৈছে আমাৰ অসমত কি আছে অসমত ল্যান্ডৰ ধৰক আজি দিনত যদি আমি চাও যে অসমত যদি অকমান ল্যান্ডৰ অভাৱ আছে যদি হেতু যদি নাইকিয়া কৰিবলৈ হয় তেতিয়ালে আমি এটো কৰিব লাগিব যিখিনি আমাৰ টি স্টেট আছে টি স্টেটস তো টি স্টেটস খিনি যিখিনি ধৰক আমাৰ শ্যাডো গছ আছে যদি সেই গছখিনি আমি পাম অইল লগাম যদি হেতুৱে কনসেপ্ট যদি ইয়াত আমি কিনো ক্ৰিটিক্যালি এনালাইসিস কৰিব লাগিব যে বহুত এক্সপার্ট ডাউন টু আৰ্থ খন আপুনি যদি পঢ়ে ইউ উইল ফাইন্ড দ্যাট a lot of experts has raised some red flags regarding this মানে হেৰি ইনিশিয়েটিভ সো গুদে ঠিক আছে আমি এটা সদায় কি কৰিব লাগিব দুটা এক্সট্ৰিমৰ মাজত যেতিয়া ডাইলেমা আহিব তেতিয়া আমি তাত সিনথেসিস কৰিব লাগিব সো গুদে ৰেগুলাৰ মনিটৰিং হ'ব লাগিব ইয়াত ঠিক তেনেকে টেকনলজি ইনফিউজ কৰিব লাগিব তেতিয়া আমাৰ কি হ'ব যে both these two things will be sort out ঠিক আছে সো গুদে ইউনিয়ন মিনিষ্ট্ৰি অফ এগ্ৰিকালচাৰ এণ্ড ফাৰ্মাৰ ওয়েলফেয়াৰ has approved the cultural of palm cultivation of palm oil in 5% land of Assam's tea state so দিকে অসমৰ tea state of 5% এৰিয়াত কি হ'ব অসম কি কৰি গৈছে যে পাম অইলৰ কাল্টিভেশন হ'ব ঠিক আছে so দিকে আন্ডাৰ দা NMEOP so দিকে নেশনাল মিশন অন এডিবল অইল এন্ড অল পাম so দিকে আফটাৰ এপিলস ফ্ৰম দা নৰ্থ ইষ্টাৰ্ণ টি এছ'চিয়েশ্যন ওকে so দিকে নেতাই কি কৈছে এটা এপিল দিলে যে আমাৰ যিখিনি ধৰক টি ষ্টেট আছে তাত আপোনালোকে অইল পামটো লগাওক So the tea states earlier faced exclusion from the NMEOP due to the land classification issue. Assam government has already allowed 5% of tea states for that non-tea purposes in 2022. So the a special NE package under the NMEOP supports infrastructure like drip irrigation, planting material and biofencing. This is drip irrigation to eta year solution hisabe ahise. Khub beshi pani lage ঠিক আছে তো দিকে এটো মানে ড্রট কই দিব সো দিকে হেকেনে কি কইছে যে আমি এটা সলিউশন হিসাবে ড্রিপ ইরিগেশন কৰিব লাগিব কাৰণ কি ড্রিপ ইরিগেশন টু থ্ৰুদি আমি কি কৰিব যে লিমিটেড পানী ইউজ কৰি পেলাই আউটকাম তো ভাল পাব মানে এফিশিয়েন্সি তো বাঢ়ি যায় ইরিগেশনাল এফিশিয়েন্সি যেটো আছে তো বাঢ়ি যায়
ওকে সো ঠিক তেনেকৈ মাল্টি ডাইমেনশনাল এনালাইসিস যদি চাও যে এগ্ৰো ক্লাইমেটিক সাস্টেইনেবিলিটি যে আসাম ক্লাইমেট ইজ ফেভৰেবল ফৰ অইল পাম ঠিক আছে সো গতিকে হাই ৰেইনফল লাগে হিউমিডিটি টেম্পাৰেচাৰ ডাইভাৰ্সিফিকেশন অফ মনোকালচাৰেল ইন টিজ এগ্ৰোনমিক্যালি সাউন্ড ঠিক তেনেকৈ ৰিডিউসিং ৰিস্ক অফ টি ইল্ড ফ্লাকচুৱেশ্যন সোশিয়েল ষ্ট্ৰাকচাৰেল প্লান্টেশন লেবাৰৰ কথা কোৱা গৈছে যে টি গাৰ্ডেন লেবাৰ ইজ ইকনমিক্যালি ভালনাৰেবল সো গতিকে তেওঁলোকে ডাইভাৰ্সিফাই যদি হয় তিলে আৰু বেছি পইচা পাব ঠিক আছে নেক্সট যদি আমি চাও যে গভৰ্নেন্স এণ্ড পলিসি এণ্ড ফাইনান্সিয়েল ডাইনামিক্স যদি চাও যে সেন্টাৰ ষ্টেট কোঅৰ্ডিনেশ্যন টা লাগিব পলিসি হাৰমনাইজেশ্যন এটা লাগিব ঠিক তেনেকৈ ইকনমি এগ্ৰিকালচাৰ এনভায়ৰনমেন্টৰ পৰা যদি চাও যে ইকনমি যদি আমি চাও যে কৈছো যে 60% তকৈ বেছি আমি কি কওঁ ইম্পোৰ্ট কৰোঁ হয়নে নহয় সো গতিকে হেকাৰণে আমি কি কৈছো যে যদি আমি সেই ইম্পোৰ্টটো substitute কৰিব পাৰো through this cultivation in the Assam and ki Andaman Nicobar তেতিয়ালে আমাৰ ইম্পোর্ট বিলটো কমি যাব ইম্পোর্ট বিলটো কমি যোৱাৰ লগে লগে আমাৰ ফৰেক্স ৰিজাৰ্ভছটো বহুত বেছি মানে হেলথটো ভাল হ'ব ঠিক তেনেকৈ আমাৰ কি হ'ব যে ৰূপিটো এপ্ৰিশিয়েট হ'ব গতিকে এইখিনি বাকিখিনি কথা ইকনমিক্সৰ পৰা আপুনি লগাই দিয়ক ঠিক তেনেকৈ আমি যদি চাওঁ যে এগ্ৰিকালচাৰ ইনোভেশ্যন এণ্ড পলিসি পুশ যদি আমি চাওঁ কুসুম যোজনাটোৰ কথা আমি ক'ব পাম যে প্ৰধানমন্ত্ৰী যিটো আমাৰ কোৱা গৈছে যে মানে সোলাৰ এনাৰ্জি ইউজ কৰা ঠিক তেনেকৈ প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা এই দুটা কিন্তু ইম্পৰ্টেণ্ট হয় কেলে কাৰণ কি এনাৰ্জিটো বাচি যাব কাৰণ কি থ্ৰু সোলাৰ এনাৰ্জি আমি প্লান্টেশ্যন কৰিম আৰু প্ৰধানমন্ত্ৰী কৃষি সিঞ্চাই যোজনা থ্ৰুদি আমি ড্ৰিপ ইৰিগেশ্যনৰ পৰা আদি কৰি স্প্ৰিংকলাৰ ইৰিগেশ্যনৰ পৰা আদি কৰি মানে ইৰিগেশ্যন ফেচিলিটি to ami efficient banam ঠিক নে environmental concern কি যে oil palm monoculture is associated with globally with the deforestation so গতিকে আবাই deforestation হ'ব পাৰে deforestation is a major concern হনে ন ঠিক তেনেকা biodiversity loss কেলে কাৰণ কি soil degradation কৰে ঠিক আছে ঠিক নে increase greenhouse gas emission so however Assam's model is limited to 5% of existing plant and not virgin forest so আমি যিখিনি existing forest আছে so existing plantation যিখিনি land আছে যত মানে অলৰেডি খেতি কৰি থোৱা আছে কোনবাটা না হয় কোনবা তাতহে আমি অল পামটো লগাম আমি ভাৰ্জিন ফৰেষ্ট এখন কাটি পেলাই তাত আমি অইল পাম লগোৱাৰ কথা ভবা নাই ঠিক আছে that is very good environmental concern must still be addressed via environmental impact assessment কৰিব লাগিব ঠিক আছে কাৰণ কি environmental ওপৰত impact এটা আছে দেখিছে ইয়াত ভালকে ধৰিলক আমি এক্সপ্লোৰ কৰা নাই কিন্তু actually it is a matter of very concern agroforestry model টা কথা কোৱা গৈছে cultivation only in the degraded and non forest land ঠিক আছে সো গতিকে যিখিনি নন ফৰেষ্ট ল্যান্ড আছে তাত আমি কৰিব পাৰিম কাৰণ কি এটো এটা ইনভেসিভ স্পেসিস এন্ড ইট কনজিউমস লট অফ ওয়াটাৰ সো গতিকে ঠিক তেনেকৈ এথিক্যাল পার্সপেক্টিভটো আমি চাইছো লিংকেজেস টু UPSC আমি চাইছো কি টার্মস কোনকিটা আছে কিটা আমি চাইছো আৰু কি ৰেকমেন্ডেশনস আছে অলৰেডি আমি এখিনি চাইছো ঠিক আছে সো নেক্সট আৰ্টিকল যদি আছে গ্লোবাল ৰেস ফৰ মিনাৰেল উইল ডিফাইন নিউ পাৱাৰ ইকুৱেশন ওকে সো গতিকে আমি গম পাইছো যে আমাৰ এখন গ্ৰীনল্যান্ড হয় সো গতিকে আমাক কি কৈছে যে মিনাৰেল যেটো আছে সেই মিনাৰেলটো আজি দিনত বহুত ইম্পৰ্টেন্ট কেলে মিনাৰেলটো ইম্পৰ্টেন্ট কাৰণ কি আমি গমাইছো যে জুনখন মানে কান্ট্ৰিয়ে টেকনলজি খিনি ইমার্জিং টেকনলজি আছে সেই ইমার্জিং টেকনলজি জুনে লিড লব পায় হিয়ে গ্লোবালি কি কব পাৱাৰ হাউস হিচাপে ইমার্জ হ'ব ঠিক আছে সো তুমি জানে ধৰলক 1950s বা 1940s তেতিয়া আমাৰ কি আছে যে এটম বমটো বনাব লাগিব গতিকে এটম বম জুনে বনাব পাইছিলে টেকনলজিক্যালি জুন সাউন্ড আছিলে রাশিয়া এন্ড দিস USA সো তেওঁলোকে রুল কৰিলে সো আজি দিনত যেটো টেকনলজি আছে দ্যাট ইজ AI আজি দিনত যেটো টেকনলজি আছে দ্যাট ইজ দা মেকিং অফ সেমিকন্ডাক্টৰস আৰু এই সেমিকন্ডাক্টৰ বনাবৰ কাৰণে বা আমাৰ যেটো ৰিনিউৱেবল এনাৰ্জি ৰিসোৰ্সেস আছে ফৰ এক্সাম্পল দিস সোলাৰ PV সেলস সো গতিকে তাৰ কাৰণে আমাৰ কি লাগিব যে কিছুমান ৰেয়াৰ আৰ্থ মিনাৰেলস লাগিব ঠিক আছে সো গতিকে সেই মিনাৰেলখিনি যাৰ ওচৰতে আছে ইয়ে কি কইব যে ফিউচাৰ ওয়ার্ল্ডখন ডিক্টেট কইব ঠিক তেনেকৈ আমি কি কৈছে হাঙ্গার ফৰ দ্য ৰেয়াৰ আৰ্থ ক্রিটিক্যাল মিনারেলস কেলে কাৰণ কি ইয়া পাই গোটে গ্লোবালি পাৱাৰ টু শিফট হ'ব বুজি পাইছে নে সো গতিকে US ইজ ভেৰি কনসার্ন অ্যাবাউট ইট এন্ড চাইনা ইজ অলৰেডি এহেড ইন দিস ৰেস বুজি পাইছে নে চাইনা আজি দিনত আগবাঢ়ি আছে সো গতিকে ৰেয়াৰ আৰ্থ এলিমেন্টস খিনি কি আছে 21st সেঞ্চুৰী এখিনি নিউ অইল বুলি কোৱা গৈছে ইয়াত কিহৰ ইউজ হয় ক্লিন এনাৰ্জি ইউজ হয় wind turbine solar plates ঠিক তেনেকৈ হাই টেকনলজি ইলেক্ট্ৰনিক্স আমি কৈছো স্মাৰ্টফোন সেমিকন্ডাক্টৰ এইবিলাকত ইউজ হয় যেনেকৈ লিথিয়াম হক হনে নহয় ঠিক তেনেকৈ ক্যাডমিয়াম হক প্যালাডিয়াম হক সো টাইটেনিয়াম হক ক্ৰোমিয়াম হক সো কি এইবিলাক কি ৰেয়াৰ আৰ্থ এলিমেন্ট and those rare earth elements are being used in the making of these new era technological devices ঠিক আছে সো গতিকে ডিফেন্স যিখিনি ধৰলক ইকুইপমেন্টস আছে স্যাটেলাইট হক মিসাইলস হক ঠিক তেনেকৈ হেলথ ইকুইপমেন্ট যিখিনি আছে গতিকে এইখিনি ওপৰত যদি যাৰ ওচৰত ধৰলক মিনাৰেলটো থাকিব লাগিব ন তেতিয়াহে এই বস্তুবোৰ বনাব পাৰিব সো গতিকে যাৰ ওচৰত মিনাৰেল আছে কি এই বস্তুবোৰ বনাব
আৰু যোনে এই বস্তুবোৰ বনাব সি এই বস্তুবোৰ এক্সপোৰ্ট কৰিব যোনে এই বস্তুবোৰ এক্সপোৰ্ট কৰিব সিয়ে কি কৰিব ডিক্টেট কৰিব গোটেই ট্ৰেডটো ডিক্টেট কৰিব যে আমি নিদো মিনাৰেল কি কৰিবি তই তো তেতিয়া হলে কি হ'ব যে ভাল ভাল কি হ'ব ট্ৰেড ডিলটো তেনেকে নিগোশিয়েট হ'ব মানে তেনেকে বাৰ্গেনিং হ'ব বুজি পাইছে না যদি এইকেইটা বস্তু লাগিব মানে ওকে যেনেকে অইলৰ ক্ষেত্ৰত আগতে আছিল বা গোল্ডৰ ক্ষেত্ৰত এটা সময়ত আছিল বুজি পাইছে না ঠিক তেনেকে মানে হিষ্ট্ৰীটো যদি চাও যে চাইনা আমাৰ ইয়াত টি কিয় আৱিষ্কাৰ হ'ল তাৰ মেইন কাৰণটো হৈছে যে চাইনাই কি কৰিলে গোটেই টিটো মানে টিটো অকল চাইনাতে হয় সো গতিকে চাইনাই ক'লে যে বাহিৰৰ কোনো যদি চাইনা বা টি ল'ব হয় সো গতিকে চাইনা বা টি কোনে লয় ইউৰোপে লয় সো গতিকে চাইনাই এইটো কৈ দিলে যে তোমালোকে যদি টি লাগে তেতিয়াহ'লে ইন এক্সচেঞ্জ তোমালোকে মোক কি দিব লাগিব গোল্ড ঠিক আছে বেলেগ আৰু ইকো বস্তু আমি টি নিদো সো গতিকে এইটো কি কয় ডিক্টেট কৰিছে ন কাৰণ কি হেকৰ সময়ত যিটো ধৰি লওক কাৰেন্সি আছিল হেকৰ সময়ত যিটো আটাইতকৈ ভ্যালুয়েবল মিনাৰেল আছিল বা মিনাৰেল বিল নহয় প্ৰডাক্ট আছিল যে টি লাগিবই তেওঁলোকক খাবলৈ সো গতিকে সেইকাৰণে কি হ'ল যে বহুত কষ্ট হয় মানে সো সেইটো ৰীতা চৌধুৰীৰ মাকামখনৰ লিখা আছে সো গতিকে তেওঁলোকে সেইকাৰণে কি কৰিলে যে অল্টাৰনেটিভ সোৰ্স এটা উলিয়ালে যে ইমান তাহাঁতি মানে ধৰি লওক ইমান কণ্ডিশ্যনছ খিনি ইমান ৰিজিড হয় ইমান ৰিস্কি হয় কেনেকৈ ইমান ইউৰোপৰ পৰা কেনেকৈ এখন মানে জাহাজত যে গোল্ড লৈ পেলাই আমি চাইনালৈ আহিম তাৰ মাজতে যদি ট্ৰেড মানে ডকাইতি হয় বা কিবা হয় বহুত ৰিস্কৰ কথা আছে সো গতিকে some entrepreneurs are being incentivized to find some alternative sources of tea and they have discovered it in Assam okay so গতিকে কথাটো তেনেকুৱা হয় তেতিয়া জিও ইকোনমিক এন্ড জিও পলিটিক্যাল স্ট্ৰাইকস খিনি আমি দেখাইছো চাইনিজ ডমিনেন্স কি আছে ইয়াত ইন্ডিয়ান ন্যাশনাল স্ট্ৰ্যাটেজি কি হয় ওয়েস্ট এছিয়া ইউএই হেকিন বস্তু আমি দেখাইছো টেকনলজিক্যাল ট্ৰানজিশন অফ মাইনিং সো গতিকে মাইনিংৰ কথা কোৱা গৈছে যে এআই অটোমেশন আৰু আইওটি ড্ৰোন সো গতিকে তেনেকা আমি মাইনিংটো কৰিছো ঠিক তেনেকে ইয়াত কোৱা গৈছে যে মিশন লাইফৰ কথা আমি কৈছো ঠিক তেনেকে মাল্টি ডাইমেনশনাল এনালাইসিস দিছো যে কেনেকে ইকোনমিৰ ওপৰত ইম্প্যাক্ট কৰিব পলিটি স্ট্ৰ্যাটেজি এনভায়ৰনমেন্ট টেকনলজি এথিক্যাল ঠিক আছে সো গতিকে এইখিনি বস্তু আপোনালোকে চাব সো গতিকে আজিৰ দিনত ইণ্ডিয়া ৱে ফৰৱাৰ্ড টু যে ডাইভাৰ্সিফাই কৰিব লাগিব ইণ্ডিয়া ওচৰত আজি দুটাই কথা আছে যে চাইনিজ ডমিনেন্স যেটো আছে হেতু আমি চ্যালেঞ্জ কৰিব লাগিব সো চাইনা পা আমি আজিৰ দিনৰ সাংঘাতিক বেছি কি কৈছো যে যিমানখিনি চিপস মেকিং হয় যিমানখিনি আমাৰ মানে semiconductor হয় we are importing from China so we have to diversify our trade links ঠিক আছে কাৰণ কি চাইনা আমাক আকৌ হে আগৰ মানে হিষ্ট্ৰী ৰিপিটস ইটসেলফ আগৰ নিচিনাকে আমাক চাইনা ক'ব যে এই প্ৰডাক্টটো যদি লাগে তেতিয়ালে মোক ইমান এনেকেহে হ'ব ঠিক আছে সো গোল্ড দিব লাগিব তেতিয়া আমি ডলাৰ দিব লাগিব তেতিয়া আমি কৰিম ঠিক আছে সো গতিকে হেতু যাতে নহওক তাৰ কাৰণে আমি ইণ্ডিয়া কি কৈছে যে ডাইভাৰ্সিফাই কৰিছে যে মিনাৰেল ৰিসোৰ্স কিন কেলে কাৰণ কি চিলি আৰ্জেন্টিনা অষ্ট্ৰেলিয়া আমি গম পাইছে যে কেদিনমান আগত চিলি ধৰক প্ৰাইম মিনিষ্টাৰ আমাৰ ইণ্ডিয়ালৈ আহিছিল হয়নে ন so why that is because আমি যিখিনি ল্যাটিন আমেৰিকান কান্ট্ৰি আছে ল্যাটিন আমেৰিকান কান্ট্ৰিত আমাৰ কি আছে যে লিথিয়াম ট্ৰায়াঙ্গলটো আছে সো গতিকে চিলি বলিভিয়া সো গতিকে আৰ্জেন্টিনা সো গতিকে এই যিটো লিথিয়াম ট্ৰায়াঙ্গল আছে সো গতিকে সেই লিথিয়াম ট্ৰায়াঙ্গলটো মানে মিনাৰেল ৰিচ হয় না সো গতিকে তেওঁলোকৰ লগত আমি নেগোশিয়েট কৰিছো ঠিক তেনেকৈ আমি কি কৈছো যে আফ্ৰিকান ইউনিয়নৰ লগত আমি কৈছো ঠিক তেনেকৈ আমি কি কৈছো যে আমি এনেকুৱা ধৰক আৰ্থ অবজাৰভেটৰি স্যাটেলাইট আমি পঠাইছো যাতে আমাৰ ইয়াত যিখিনি ডমেষ্টিক হিডেন ৰিসোৰ্স আছে সো গতিকে সেই হিডেন ৰিসোৰ্স খিনিও যাতে আমাৰ ডিসকভাৰ ফৰ এক্সাম্পল কেইবছৰমান আগতে অৰুণাচল প্ৰদেশত আমি কেডমিয়ামৰ কি কইলো যে উৎস পালো ঠিক তেনেকৈ জেএনকেত আমি কি পালো জম্মু এণ্ড কাশ্মীৰত আমি লিথিয়াম ৰিজাৰ্ভাৰ এটা পালো যেটো ওয়াৰ্ল্ডৰ সেকেন্ড লাৰ্জেষ্ট হয় সো গতিকে এই দুটা ধৰণে আমি কি কৰি আছো ধৰক আমি কাম কৰিছো যাতে আমাৰ কি হৈছে এই যেটো মিনাৰেল অটোনমি আছে বা মিনাৰেলৰ ওপৰত যেটো আমাৰ মানে ষ্টক আছে হেতু যাতে ভাই সো যে স্ট্ৰ্যাটেজিক ৰিজাৰ্ভছৰ কথা কোৱা হৈছে ঠিক তেনেকৈ ইউএসএ কি কৈছে যে স্ট্ৰ্যাটেজিক ৰিজাৰ্ভছ এটা খুলিম বুলি কৈছে ঠিক তেনেকৈ ইন্ডিজিনিয়াস আৰএনডি কথা কৈছে ডমেষ্টিক এক্সপ্লোৰেচন যেটো আমি অলৰেডি কৈছো ঠিক আছে সো গতিকে ইয়াৰ পৰা আমি ফলো পাইছো ঠিক জিও ডিপ্লোমেসি কি আছে আমি হেখিনি বস্তু চাইছো আৰু এটা মেইনছ আনসাৰ লিখিছো ওকে লেটস মুভ হেড ইয়া যদি আমি চাও যে দা বিলিগৰেন্ট অফ দা বাংলাদেশ সো গতিকে বাংলাদেশৰ যেটো আজি দিনত পজিশন that is not very convenient for India okay so গতিকে হেতু কাৰণে আমি কি কৈছো যে বিলিগৰেন্ট এটা মুভ হৈছে ইয়াত এটা অলপ চেঞ্জেস আহিছে হনে ন কাৰণ কি আগতে ধৰিলো বাংলাদেশ আমাৰ লগত খুব এটা friendly asle so as the regime has been changed some attitudes and warmness of that Indo Bangla is in threat okay so gotike ami jodi sao je international relation constitution polity ki ase China factor to ami saisu yat khorai legitimacy crisis কি আছে ইয়াত কাৰণ কি এখন ইন্টারিম গভর্নমেন্ট হয় ঠিক আছে সো গতিকে বে অফ বেঙ্গলৰ সিকিউৰিটিৰ কথা কোৱা গৈছে সেইকাৰণে আমি বিমষ্টেকত পাৰ্টিসিপেট কৰিছো ঠিক তেনেকৈ ইকোনমিক ৰিস্কৰ কথা কোৱা গৈছে ইয়াত
নেক্সট যদি চাওঁ যে মাল্টি ডাইমেনশনাল এনালাইসিসটা যদি আমি চাওঁ জিঅ'পলিটিকেল ডাইমেনশনছ কি আছে ইয়াত জিঅ'পলিটিকেল ক্ৰাইচিছ কি আছে ৰিগাৰ্ডিং টু দ্য বাংলাদেশ ঠিক তেনেকৈ মহম্মদ ইউনিছৰ লেজিটিমেচিৰ ওপৰত ডেফিচিট আছে ঠিক তেনেকৈ ইণ্ডিয়াছ পজিশ্যন কি আজিৰ দিনত সেইটো বস্তু আমি চাইছোঁ ঠিক তেনেকৈ চাইনাছ হেজিং ষ্ট্ৰেটেজি কথা কোৱা গৈছে historical cultural undercurrents kini ami saiso UPSC ki jikhini term ase ekhini saiso and what are the way forwards for vision 2047 that is intends to make India as a developed country so like Bangladesh as a swing state so it may become a geopolitical pivot between India China and West Asia okay so like ami ki dikhisu je strategic autonomy kotha koa goise India's proactive role kotha koa goise suggestive readings kotha koa goise jikhini atholok apnaloke ya regarding pabo so like woke ideologies and caste and dismantling of Indian meritocracy ইয়াৰ কোৱা গৈছে যে suddenly যে caste related বস্তু খিনি কি হৈছে ৰাইজ হৈছে সো গতিকে উইক হৈছে সো গতিকে এটো বস্তু এড্ৰেছ কৰিব কাৰণে আমি কি কৰিব লাগিব এটো বস্তু এড্ৰেছ কৰিব কাৰণে আমি কৈছো যে ইন্ডিয়ান মেৰিটক্ৰেসিটো অকমান যদি কাষ্টৰ ৰিলেটেড যদি কথাবোৰ বেছি বেছি হৈ থাকিবলৈ হয় তেতিয়ালে মেৰিটক্ৰেসিটো ডিক্লাইন হ'ব ন সো গতিকে হে মেৰিটক্ৰেসিৰ ওপৰত কি হৈছে ইম্প্যাক্ট পৰিছে বুলি কৈছে সো গতিকে উই ডু নট ফেভৰ দিস ৰাইজ এণ্ড ৱেক অফ দিস আইডিঅলজিক্যাল ডিফাৰেন্সেস এণ্ড দা কাস্টিজম হয়নে ন সো ইণ্ডিয়া ইজ এ ডেমক্ৰেসি ইয়াত কোনো ধৰণৰ ৰুল অফ ইকুৱেলিটি কথা চলিব ঠিক তেনেকৈ হিষ্টৰিকেল এণ্ড সোশ্যাল কালচাৰেল ডাইমেনশনছ খিনি আমি চাইছো ইয়াত political dimensions kini provide kora goise aru integrated time space analysis ta de the ancient India kenuka asle colonial post colonial 2000s ot keneka asle aru future projection to kenuka hobole goise thik teneka ami jodi saw je next article is how the Supreme Court spoke out about the free speech so like free speech regarding Supreme Court recent verdict kini amar kane important hobo thik ase so like a poem and a police case so like ami gom poa goise je ki koa goise je এজন সাংসদে এটা পোয়েম মানে পাঠ কৰিছিলে যেটো কাৰণে তেওঁ কি কৈছে এৰেষ্ট কৰিব কাৰণে চেষ্টা কৰা গৈছিল কিন্তু সুপ্ৰিম কোৰ্টে তেওঁ ৰিলিফ দিছে কৈছে যে ক্ৰিয়েটিভ আৰ্টিস্টিক এক্সপ্ৰেছনৰ কাৰণে আমি কি ক'ব নোৱাৰো যে মানে ৰিজনেবল ৰেষ্ট্ৰিকশনটো লগাব নোৱাৰো সেইটো কেদিমান আগত আমি কৈছিলো যে উজ্জ্বল ভূঞা খুব ক্যাটেগৰিক্যালি কৈছে উজ্জ্বল ভূঞা ইজ ফ্ৰম আসাম এণ্ড হি ইজ নাও এ সিটিং জাজ অফ সুপ্ৰিম কোৰ্ট সো গতিকে তেওঁ কৈছে যে ৰিজনেবল ৰেষ্ট্ৰিকশনটো একচুয়ালি ৰিজনেবল হ'ব লাগিব বুজি পাইছে সো গতিকে যিকোনো মুহূৰ্ততে আমি ৰিজনেবল ৰেষ্ট্ৰিকশন লগাব নোৱাৰো so the fall of FIR kotha koise thik ase so the fall of ki FIRs were registered under the multiple IPC provisions thik teneke ami koisu je Gujarat High Court refused to quash FIR citing nascent stage of investigation Supreme Court reversed the High Court decision and quashing the FIR outright so the here koa ase substantive dimension ki ase the freedom of speech under article 191A so tar ama koa ase the free speech or ama ki ase liberty dise thik teneke enukwa koise je excessive liberty dia na so tar eta threshold bani dise threshold to ki that is discussed in the article 19.2 that is related to the reasonable restriction so it ami ki kobole boje morality public order thik teneke incitement offense or foreign relation so it egita bostu upor mane monor rakhi pela ami ki kobole bo freedom of speech to enjoy kobole bo so it Shreya Singhal case to kotha ami kobole bo kele kan it is related to the online free speech hone no landmark judgment eto thik teneke Rangarajan thik teneke K Abbas এই কেস কিনি আপোনাকে কোড কৰিব ইন মেইনস আনসার রাইটিং সো প্রসিডিউরাল ইনোভেশন কি কি আছে ম্যান্ডেটরি প্রিলিমিনারি ইনকোয়ারি কি কি আছে আমি হেখিনি বস্তু চাইছো ঠিক নাকি এগেইনস্ট দা হ্যাকলার্স ভেটো ঠিক নাকি implication for the governance and the policy so the policy or governance kane ki important bostu ase ami hekini saise comparative international perspective ekhini bostu dekhwa boise so the UPSC relevance or kenuka bostu ase ami hekini saise okay let's move ahead the abuse of anti dowry law separating myths and the facts okay so the yat kwa ase 498A of the section of IPC was enacted in 1983 to prevent married women from the cruelty and the dowry harassment so the etu bostu apnaka likhibo je 498A that is related to the dowry okay so the yat koa goise je husband and relatives so the however the growing concern over have emerged around the massive narrative with the proclaim that women file false cases so the women file false cases complaints for the personal vendetta so the Nomita Bhandra interrogative this narrative arguing that the real dowry violence remains prevalent so the yat koa goise je dowry to still prevalent hoise so ge ekhon law banale sob bostu settle hoy na jay so law to main kotha implementation kiman hoise
That is the main thing. Our law, our society jitu moral, hetu khodai ki hoise ketiaba align nohobo pare. So dike yat enukwa hoise je society etialeke mane hoy manilse je dowry is bad, but etialeko sankhatik bhabe society he consensus to oha nai, consensus to je dowry is unethical. So dike law to progressive hoy goise kintu society ethics to pisot boi goise. So dike social jikhini dholok engineering ase ami hekhini koibo lebo jate law logot society jitu attitude ase he society attitude jare align koibo pai buzi paise ne. So law to progressive hoy gusi gol kintu society morality to yata ase. So dike ami social engineering koibele law to parallel ot ami ki kobo lebo society attitude to anibo lebo thik ase. So dike hetu bahut dangor risk kotha hoy tene misuse although the possible of exaggeration. So dike misuse hobo pare kintu hetu mane ki koise exaggerate kora goise because of the prevailing patriarchy in a society. Tene jodi ko je focus on the rare misuse thik ase. So dike a structural solution requires thik ase. Structural solution ta lagibo kan ki there is a menace in a society hone no ta ba ki hobo inequality ta ba ki hobo corruption ta ba ki hobo patriarchy ei gotei jikita element ase no ei gita revive hoi thakibo ba ei gita khodai ki hobo re-emerge hoi thakibo in the society au ei gita democracy ethos constitutional ethos logor hegita ketia align nokore. We do not promote patriarchy, we do not promote gender related violence, we do not promote corruption, we do not promote this kind of violence, biasness. So gotike ekhini bostu naika kobo kane dowry to naika kobo lebo thik ase. So gotike GS paper apni eta flow chart to hetu bostu banao pae teneke thik ase. So flow chart banale bhal lagibo. So gotike GS paper 1 jehetu amar space remediation ase. So gotike India space and women Indian society and women empowerment. So gotike dowry and gender violence kotha koa goise yet 19 women are killed every day for the dowry. So gotike you see the statistics, it is very much etu mane বহুত বেয়া লগা এটা স্টেটমেন্ট হনে ন বেয়া মানে এটা স্ট্যাটিস্টিক্স তো সকিমা সাংঘাতিক যে 19 গৰাকী মানে ওমেনৰ হত্যা হয় because of the dowry every day. So that is a matter of concern. It's a very emotional statement. Okay, যদি আমি চাও যে সোশিয়াল নর্মস এন্ড স্টিগমা সো কি ইয়াত এটাও কি আছে যে স্টেৰিঅটাইপ আছে যে ভেঞ্জিফুল ওমেন ঠিক তেনেকে আমি কি কৈছো যে পলিটি গভৰ্নেন্স আৰু সোশিয়াল জাস্টিসৰ আমি কি কৰিব এটো বস্তু উঠাব লাগিব এথিক্স এন্ড এথিক্যাল ডাইমেনশনৰ পৰা আমি এটো বস্তু খুব ধুনিয়াকে চাম মাল্টি ডাইমেনশনাল এংগল যা চাইছো যে লিগ্যাল এথিক্যাল পার্সপেক্টিভ কি আছে ঠিক তেনেকে ইনোভেশন সলিউশন এন্ড পলিসি ৰিফৰ্মস হেকিৰা বস্তু আমি এড্ৰেছ কৰিছো ঠিক তেনেকে ক্ৰিটিক্যাল ৰিভিউ এটা চাইছো আমি মডেল আনসাৰ সিনপসিস টা আমি প্ৰেজেন্ট কৰিছো ওকে সো লেটস মুভ ahead যে ACT REC's CRISPR based test detects a rare blood cancer. Okay, so CRISPR case 9 ami kom paisu je it is a molecular seizure আৰু যেটো কাৰণে UPSC দুবা কোৱেশ্চন খুদিছে ইয়াৰ পৰা ব্যাক টু ব্যাক আৰু ইয়াত মানে কেমিষ্ট্ৰি নোবেল প্ৰাইজও পোৱা গৈছে তিনকে একিউট promyelocytic leukemia to থাকিলে গম পাব যে it is related to blood cancer. So it is a rare and aggressive subtype of acute leukemia. So it is caused by the genetic fusion of PMLR. So it is ইয়াত কোৱা গৈছে যে ইয়াৰ কাৰণে কি আছে যে এটা cancer blood cancer related cause ta ase. So current diagnosis challenges ki ase je time consuming molecular test like RQ aru fish requiring the costly equipments. So it delay in the treatment initiation or contribution to avoidable death. So it innovation to ki is a CRISPR. So it tar through ami ki koim hetu bostu kati dim hone no CRISPR ki koi je party jitu gene mane jitu DNA part mane dysfunctional hoy ase kan ki dysfunctional DNA eta ki koibo hetuke akor replicate koibo. So it he part to ami kati di pele ami ki koim re-engineering goi pele tar eta bhal akor DNA part ami install koim. So it hekhini bostu ami ki koise je within 3 hours hetu bostu hoy jay. So it 100% reliable বুলি কৈছে যে টেকনলজিক্যাল এন্ড সাইন্টিফিক ইনোভেশন তো এই ক্ষেত্ৰত বহুত ইম্পৰ্টেন্ট হয় আৰু আমি গম পাইছে যে ক্যান্সাৰ ইজ কিমান ওয়াইড স্প্রেড হৈছে যে কমনলি যে প্ৰত্যেক 10 জন মানুহৰ ভিতৰত এজন মানুহৰ ক্যান্সাৰ হ'ব আজি দিনত এনেকুৱা হৈছে ঠিক আছে সোশিও ইকোনমিক এক্সেস ডাইমেনশন খিনি আমি দেখাইছো যে ৰিডিউসিং পাবলিক হেলথ ইনইকুয়ালিটি তো আমাৰ কমিব ঠিক তেনেকে হেলথ ইমপ্লিকেশনস খিনি ৰিজলভ হ'ব কষ্ট ৰিডাকশন হ'ব কাৰণ আমি দেখিছো যে জিটো ধৰক লিউকেমিয়া ডিজিজ আছিল হেতু সাংঘাতিক কষ্টলি আছিল কিন্তু উইথ দ্য হেল্প অফ দিস CRISPR কেস 9 সো আমি কি কৈছো হেতু বহুত কমাব পাইছো সো ঠিক এথিক্যাল ডাইমেনটো কাৰণেও ইম্পৰ্টেন্ট হয় এটো a multi-dimensional linkage আমি কই দেখাইছো okay let's move ahead এল কৈছে যে boost financial regulators autonomy IMF from World Bank so ঠিক যিখিনি financial regulators কোন RBI financial regulators কোন SEBI financial regulators কোন IRDAI
হনে ন সো গতিকে এইবিলাকক কি কৰিব লাগিব যে তেওঁলোকৰ অটনমিটো এনশিওৰ কৰিব লাগিব সো গতিকে গভৰ্নমেন্টে বাৰে যে ইনফ্লুৱেন্স কৰে বাৰে যে তেওঁলোকৰ অটনমিটোৰ ওপৰত যেতে হাত দিয়ে সেইটো কিন্তু ওয়াৰ্ল্ড বেংক আৰু আইএমএফ এতিয়া এপ্ৰিচিয়েট নাই কৰে সো গতিকে কাৰেন্ট লস এলাউজ গভৰ্নমেন্ট টু কন্ট্ৰোল সিনিয়ৰ ম্যানেজমেন্ট এন্ড বোৰ্ড অফ ৰেগুলেটৰ্স সো গতিকে এতিয়া যেটো ল চলি আছে যে গভৰ্নমেন্টে কি কৰিব পাৰে যে সিনিয়ৰ ম্যানেজমেন্ট আৰু বোৰ্ডক ৰেগুলেট কৰিব পাৰে সো গতিকে আইএমএফ এ কৈছে যে হেতু হ'ব না লাগে ঠিক আছে Okay, so the financial sector assessment report jitu ase so the tat ko gese je financial sector assessment report is a joint initiative of international so the etu kotha direct prelims ota ma hebo by the financial sector assessment report etu kune uliye so the world bank plus imf so etu mon rakhibo ঠিক আছে so the yat ki ase resilience to kiman ase etu saise aru india ko agose je flag the institutional weakness in the autonomy of the indian financial so the etu eta ki result hoy so the ei report tu ki ho kotha ko ase je amar jikhini institution financial institution ase tat lack of mane autonomy ase so the autonomy jeti na thake thile teonuke innovation anibo na tat teonuke bhalke nijor jitu thole insight ase etu put koibo na tat vested interest political interest ebu gote khini khumai thakbo buji paise ne So the ekhini kotha ase IMF World Bank recommendations khini kotha koisu multidimensional analysis ta disu so ethical governance issue tu ami saisu aru ki recommendations khini ki hobe je affiliated authority ami kobole legal harmony ragibo capacity building lagibo so the last amar ase je what is the protocol for defense export so the defense export okana amar ki legal framework ase ami saisu export authorization mechanism tu ami saisu aru handbook tu ami dekhwaisu tik teneka ami jodi saisu je why the harmonized list of dual use military items so the ami ki koisu dual use to purpose to ami kharaj koisu kan ki ami convention of weapons of mass destruction chemical weapons destruction ei black of signatory hoy india so the india's balancing act ki ase ekhini ami saisu aru what are the key steps that we have to take so the ekhini bostu loi pela ami azir dinot hamoisu thik ase thank you for watching us